Good morning. Itia bajise Sarita aru ami koi asu Poco new Pati Rabha official video shooting kone koi asu aru itia ami koi asu bairar pra Ekon sundor rum ratula saya tanpa muntai mula Itia amar rohila bodi makeup ot lagi ase ami asu itia Rainbow Studio Poco জলে ঘুমাই গেলুম গেলা দোকানত আই গেলা দোকানত তুলুম ঢুকুম আহি পালুম বাগিরি ঘর তিরির গালি খানতে মোর দিনটা গুছি গেল তিরির গালি খানতে মোর দিনটা কেন তুলুম ঢুকুম আহি পালুম বাগিরি ঘর বিপুল পলিতরা আজির পে আর নাকা গুনছে না দিগন্ত ভাইয়ের ছুটিখিন হয়ে আছে তো 50% গল এটার 50% আজি কুড়ি দিন গান তো অলপান মুনমুনাই নিয়া ৰাতিপুৱাই গেলা তাই মোৰ চকু বেলি গেল পাৰাই পাৰাই গুৰংতে মোৰ ভেজাল হৈয়ে গেল এটা দুটা পেক মাৰি নিচা লাগি গেল ৰহিলা গডত খাই থাকোঁতে তিৰি পালাই গেল তো পুৰা মজা চং একদম আহি আছে আমাৰ পাতি ৰাভা পাতি ৰাভা চং তো শ্বুটিংখিনি কৰিলোঁ 50% তো এতিয়া আমি আৰু বেলেগ লোকেশ্যন আহি পালোঁ তো ইয়াতে মেইন বুলি ক'ব গ'লে আমাৰ বিপুলটো আছে আৰু পুলিতৰপা আছে তো দুজনে মেইন ৰোলটো পুৰা মজা একদম পুৰা হিট হ'ব ভিডিঅ'টো আশা কৰোঁ আৰু তাতে মই সৰুকৈ অলপমান বিপুলটাৰ লগত অলপমান এক্টিং কৰিছোঁ সেইখিনি দেখিবলৈ চাইছে তিৰি নাই তিৰি যাব লাগিছে কি হ'ব
প্ৰডিউচাৰ ৰোহিত ৰাভা হয়, তাৰপিছত খুব ধুনীয়া গীত, এটা মেছেজ থকা গীত, যদিও মদৰ কথা কৈছে, মদটো খাই আচলতে আমাৰ জনজাতীয় মানুহখিনি খাই, কিন্তু এনেকুৱা হ'ব নালাগে যে খাই পেলাই পৰিয়ালটো হওক বা তেওঁলোকৰ ঘৰৰ যাতে একো ক্ষতি হ'ব নালাগে, কিন্তু গানটোত এনেকুৱা হৈছে মানে ক্ষতি হয় তাৰ, সেইকাৰণে আমি মেছেজটো এনেকৈ দিওঁ যাতে মদটো খোৱাৰ বিনিময়ত তাৰ যাতে একো ক্ষতি নহয়, সেইকাৰণে চকু ভেল্টি যাব নালাগে, খাব লাগে, খাব লাগে।